আজি বৰপেটা ধুবুৰীত হিন্দু মানুহৰ ওপৰত অত্যাচাৰ হ'লে তাৰ যদি মেজৰিটি ছেকশ্যনটোৱে গৈ মানুহখিনিক প্ৰটেকশ্যন দিয়ে তেতিয়াহ'লে আমি যোৱাৰ প্ৰয়োজনেই নাথাকে আজি যোৱা চাৰি মাহত ধুবুৰী বৰপেটা জিলাত যিমানটা এনেকুৱা ঘটনা সংঘটিত হৈছে জয়ন্ত মল্ল বৰুৱাক মই পঠাইছোঁ কিন্তু বিধায়কটোতো যোৱা নাই তাতে জয়ন্ত মল্ল বৰুৱাক মই পঠাইছোঁ স্থানীয় বিধায়কটোতো যোৱা নাই আজি খবৰ খবৰ কৰক মই গাঁৱৰ নাম কিবাকৈ পৰিৱেশটো বেয়া কৰিব খোজা নাই আপোনালোকে কৈছে মুখ্যমন্ত্ৰীয়ে ছাইড লয় ছাইড কোনে লৈ আছে ছাইড কোনে খেলি আছে আজি যদি আপোনালোকে হিন্দু মানুহখিনিৰ প্ৰতি সহনশীল হয় নামনিত মধ্য অসমত উত্তৰ অসমত ঘটনাটো নহয় আজি এটা সমাজত যেতিয়াই যেতিয়াই এই ৰেপ কেছবিলাক হয় বিশেষকৈ হিন্দু ছোৱালীৰ ওপৰত মুছলমানৰ দ্বাৰা আৰু হিন্দু ল'ৰাৰ দ্বাৰা মুছলমান ছোৱালীৰ হয় তেতিয়া যদি মুছলমান উকিলবিলাকে কৈ দিয়ে যে আমি এই কেছ নলওঁ আজি সমাজত সমস্তা কেনেকৈ আহিব আজি যেতিয়া মুছলমান একিউজ হয় হিন্দু ভিক্টিম হয় তেতিয়া সেই উকিলসকলে যদি মুছলিম উকিলসকলে বৰপেটা বঙাইগাঁৱত কৈ দিয়ে যে ভাই তুমি এই কেছটোত মই তোমালোকৰ হৈ থিয় নহওঁ কাৰণ এই কেছটোত থিয় হ'লে মানুহে ভাবিব যে আমি কমিউনিটিটোৱে তোমাক ছাপৰ্ট কৰিছোঁ ৰিভাৰ্চ হিন্দু ল'ৰা এজনে যদি মুছলিম ছোৱালী এজনীক ধৰ্ষণ কৰে হিন্দু উকিলে যদি কয় তোমাৰ কেছ আমি নলওঁ সমাজত ৰেপ থাকিব সমাজত ধৰ্ষণ থাকিব আজি কংগ্ৰেছ দলৰ সদস্যসকলে আপোনালোক বহি আছে মই শুনিব একো ধৈৰ্য নাই বেদনাবিলাক যেতিয়া শুনে তেতিয়া গোটেই কথাবিলাক চল্ভ হৈ যায় মৰিগাঁৱত যেতিয়া মুছলিম ছোৱালীৰ ওপৰত ধৰ্ষণ হ'ল মইতো তাতো গৈছোঁ লাহৰি ঘাটত মইতো ৰেপৰ ক্ষেত্ৰত হিন্দু মুছলমান কৰা নাই মই তাতো স্পটত গৈছোঁ কিন্তু সেইজন মানুহকো ৰক্ষণাবেক্ষণ কোনে দি আছিলে এতিয়া লাহৰিঘাটৰ বিধায়ক উঠি গ'ল মোক তেওঁ কয় যে বেছি একশ্যন ল'ব নালাগে কিন্তু ভিত্তিম মুছলিম পাৰ্প্ৰেট্ৰেটৰো মুছলিম আজি হাউচৰ পৰা এটা মেছেজ দিয়ক তেওঁলোকেতো ভাল কথা শুনাৰ মতলবেই নাছিলে আজি আহিছিলে পোষ্টাৰ টোষ্টাৰ লৈ যে আমাৰ যিকোনো ৰেপ কেছত আমাৰ যদি সমাজৰ আছামী হয় সমাজৰ উকিল এটাত অংশগ্ৰহণ নকৰে তেওঁক প্ৰটেকশ্যন নিদিয়ে আমি সকলোৱে মিলি পৰিৱেশ এটা বনাওঁ আজি ঢিঙৰ অভিযুক্ত যি দুজন যেতিয়া ধৰাত পৰিব তেওঁৰ কেছ হিন্দুৱে লওক হিন্দু এডভোকেটে লওক কিন্তু নগাঁৱৰ মুছলমান বাৰে কওক যে এইটো আমি নলওঁ কাৰণ এইখন শংকৰদেৱৰ স্থান আজান ফকীৰৰ স্থান আমি ইয়াত সামাজিক সমৰচাটো আমি জীয়াই ৰাখিম হিন্দু উকিলে লওক কিন্তু আমি কেছ নলওঁ প্ৰটেকশ্যন নাপালে হ'ব আৰু যেতিয়া এনেকুৱা ভিক্টিমত অতিষ্ঠ হৈ বৰপেটা আদিৰ পৰা মানুহ গাঁৱৰ পৰা ওলাই আহিব খোজে আপোনালোকে গৈ প্ৰটেকশ্যন দিয়া আৰম্ভ কৰক যে গাঁও ত্যাগ নকৰিব আমি আপোনালোকৰ লগত আছো কাৰণ তাত প্ৰটেকশ্যন দিব পৰা ক্ষমতা আজি মোৰো নাই কোনে ক্ষমতা দিব লাগিব আপোনালোকে দায়িত্ব দিব লাগিব আপোনালোকে ভাবে যে উজনিত যোৱা ব্যৱসায়ীখিনিক প্ৰটেকশ্যন হিমন্ত বিশ্ব শৰ্মাই দিব লাগে কিন্তু বৰপেটা ধুবুৰীত সদায় অত্যাচাৰৰ সন্মুখীন হৈ থকা হিন্দু মানুহখিনিকো সুৰক্ষা আপোনালোকে দিব লাগিবনে নাই লাগিবনে নাই মই খালি সুধিছো আপোনালোকক খালি মই আহ্বানহে জনাইছো এটা কথা কম মই কৈছো যে আজি আপোনালোকে যদি এনেকুৱা এটা নেতৃত্ব লয় উজনিত আপুনি নিৰাপত্তা নিজে নিজে পাব এই যে আজি কলে যে আমি ইকনমিক ব্লকেজনি অসমৰ ইয়াৰ ওপৰত আপোনাৰ মন্তব্য অহাটো খুবেই প্ৰয়োজনীয় মোৰ কোনো আপত্তি নাই এই ল'ৰা বিজেপিৰ পিযুষ হাজৰিকাৰ মানুহ নহওক কিয় মই কোনে মানুহ কি কথা কাৰ কি মই কব যোৱা নাই মই খালী এটাই কথা কৈছোঁ যে যেতিয়ালৈকে অসমত খিলঞ্জীয়া মানুহখিনিৰ অধিকাৰ সুৰক্ষিত হৈ থাকিব সকলোৱে চব কৰিব পাৰিব কিন্তু খিলঞ্জীয়া মানুহখিনিক যদি আপোনালোকে দাবী ধমকি দি বহাব খোজে পৰিৱেশটো ঠিক নহ'ব এইটো কথা সদায় মনত ৰাখিব আৰু আপোনালোকে এইটো কথা সদায় মনত ৰাখিব যে এইখন অসমত জাতি জনগোষ্ঠীৰ এটা বিভিন্ন অঞ্চলত তেওঁলোকৰ প্ৰভাৱ আৰু এইটো আজি নহয় হাজাৰ হাজাৰ বছৰ ধৰি কাৰ্বি মানুহখিনি কাৰ্বি আলংত বড়ো মানুহখিনি বড়ো আহোম মানুহখিনি উজনি অসম উত্তৰ অসমত এটা তেওঁলোকৰ সাংস্কৃতিক প্ৰভাৱ আছে খিলঞ্জীয়াৰ এটা অধিকাৰ আছে ইউ এনৰ চাৰ্টাৰ আছে অন ইণ্ডিজেনাছ পিপুলচ ৰাইট এইটো বাহিৰৰ পৰা অহা কনচেপ্ট নহয় আৰু অনাৰেবল চুপ্ৰিম কোৰ্ট অৱ ইণ্ডিয়াই কৈছে যে অসমৰ ওপৰত এটা এগ্ৰেচন চলি আছে এইবিলাক মোৰ শব্দ নহয় আপোনালোকে যে কয় হিমন্ত বিশ্ব শৰ্মাই কয় এই শব্দবিলাক ইয়াত গোপীনাথ বৰদলৈ কৈ যোৱা শব্দ বিষ্ণুৰাম মেধিয়ে কৈ যোৱা শব্দ এই শব্দবিলাক সুপ্ৰিম কোৰ্টৰ মহামান্য আদালতে কৈ যোৱা সৰ্বানন্দ সোণোৱাল ভাৰ্চেছ গভমেণ্ট অৱ ইণ্ডিয়া কেছটো পঢ়িব তাত লিখা আছে অসমৰ ওপৰত ইকনমিক এণ্ড এক্সটাৰ্নেল এগ্ৰেশ্যন আৰম্ভ হৈছে বিকজ অব দ্য পপুলেশ্যন ডিচবেলেঞ্চ এইবিলাক মোৰ শব্দ নহয় এইকাৰণেতো মই হাউচক কওঁ যে কেতিয়াবা হিমন্ত বিশ্ব শৰ্মাৰ শব্দ নে এইবোৰ বিষ্ণুৰাম মেধিৰ শব্দ মোৰ শব্দ নে গোপীনাথ বৰদলৈ শব্দ মোৰ শব্দ নে অনাৰেবল ছুপ্ৰিম কোৰ্টৰ শব্দ আপোনালোকে এক্সামিন কৰি ল'ব মাইনৰিটিৰ ভোটৰ কাৰণে যিমান কম্পিটিশ্যন কৰে মইতো তাত নাই আচ্ছা আজি আপোনালোকে এটা ডাঙৰ কথা কলে আজি চাওক জানিবা নাজানি জানিবা নাজানি আমাৰ জনীয়া সমষ্টিৰ বিধায়ক আৰু বিৰোধী দলৰ দলপতিগৰাকীয়ে এটা আজি ডাঙৰ কথা কলে আৰু আপুনি কি কৈ আছে আপুনি কি কৈ আছে আৰু মই পক্ষ ল'ম নক্ষ লমেই বাছ বাজ মই পক্ষ লমেই প্লিজ প্লিজ যি কৰে কৰক না মই মই লমেই কব দিয়ক লমেই নহয় কব লমেই লাগে এতিয়া ভয় নহয় মই আপোনালোকে যদি নুশুনাকৈ আপোনালোকে ষ্টেটমেণ্ট দিবই দিয়া নাই ভাব কি কি অ ডিভাইডেণ্ট ৰোল অ ঠিক আছে ঠিক আছে অ হব একো অসুবিধা নাই এতিয়া শুনক আচ্ছা আজি আপোনালোকে কি কলে যে আজি আপোনালোকে কি কলে এটা ডাঙৰ কথা কলে আৰু দেৱব্ৰত শইকীয়াই কলে যে লোৱাৰ আছামৰ পৰা মানুহ আপাৰ আছামত যাবই হেৰি কিয় যাব কওকচোন নহয় কিয় যাব কিয় যাব নহয় কিয় যাব কিয় যাব আপোনালোকে কওক তাৰমানে আপোনালোকে গোটেই অসমখন লবই লবই তাৰমানে আপোনালোকে মিয়া ওচৰৰ মানুহখিনিয়ে গোটেই অসম লবই আমিও লব নিদিওঁ হৈ গল আমিও লব নিদিওঁ আপোনালোকে আজি হাউচত কলে যে আমি মই কলো যে আগ্ৰাসী নহব এই যেন আজি আমাৰ জনীয়া সমষ্টিৰ বিধায়কে কৈ দিলে যে আমি যামেই মই আপোনাক অনুৰোধ কৰিম এই নাই মাননীয় মুখ্যমন্ত্ৰী মহোদয় মানে ভাৰতীয় নাগৰিক হিচাপে আন এখন জিলালৈ যাব পাৰে কাৰ্বি আলঙত হিমন্ত বিশ্ব শৰ্মা গলেও মই মোক নিজে নিৰাপত্তা দিব নোৱাৰো যাব যাব নাযাব একদম নাযাব কাৰ্বি আলং বি টি আৰ উজনিত যদি এনেকে জেদ কৰি যাব খোজে জেদ জেদ কৰি নাযাব

আজিতো মই দেৱব্ৰত শইকীয়া বিৰোধী দলপতিক আচৰিত পালো তেওঁ নিজে নাজিৰা সমষ্টিৰ বিধায়ক আৰু তেওঁ কৈছে যে মানুহ উজনি অসমৰ পৰা মিয়া মুছলমান যাবই মিয়া মুছলমান শব্দটো কোৱা নাই উজনিৰ পৰা নামনিৰ পৰা যাবই আপোনালোকেও কৈছে যাবই এই চেঞ্চিটিভ মুহূৰ্তত নিবিচাৰে তাত জোৰ কৰি নাযাব ছাৰ যদি যেতিয়া বিচাৰে তেতিয়া যাব যত এতিয়া এতিয়া চব গোটেই গুৱাহাটীৰ পাহাৰ বিলাকত উঠি গল মাননীয় অধ্যক্ষ এতিয়া ফৰেষ্টত আমি আপোনালোকক বিচৰা নাই আপোনালোক জোৰ কৰি জানা দিল্লীত আমাৰ বিধায়ক মন্ত্ৰীসকল দিল্লীত মাতি কিনি ঘৰ পাতিব পাৰে এখন ৰাজ্যৰ পৰা আন এখন ৰাজ্যলৈ যাব পাৰে

গতিকে আমি ইয়াত কাৰোবাক মাৰোৱাৰী বঙালী বিহাৰীক অনা অসমীয়া বুলি ক'লে তাতে আমাক অনা বিহাৰী অনা কানাডা অনা মাৰোৱাৰী বুলি আমাক তাতে ধৰিব কিন্তু অসমত আনএমপ্লয়মেণ্ট প্ৰব্লেম ছলভ কৰাৰ দ্বিতীয়টো স্তম্ভ হ'ল স্কীল তৃতীয়টো স্তম্ভ হ'ল আমাৰ ইয়াতেই উদ্যোগীকৰণ কিন্তু আমাৰ সম্পদ নাই সম্পদবিহীন ৰাজ্য এখনত যেতিয়া ইণ্ডাষ্ট্ৰী হ'ব তাত ফিউচাৰ ইণ্ডাষ্ট্ৰী হ'ব ব্ৰেইনৰ ইণ্ডাষ্ট্ৰী হ'ব অগমেণ্টেড ৰিয়েলিটি আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ছফ্টৱেৰ ডেভেলপমেণ্ট তাত ব্ৰেইনৰ ইণ্ডাষ্ট্ৰী হ'ব কাৰণ এইখন বানে ধোৱা এখন ৰাজ্য ইয়াতে আমি কাম কৰিলে ডিমাকৰ ইণ্ডাষ্ট্ৰী হ'ব লাগিব ব্ৰেইনৰ ইণ্ডাষ্ট্ৰী হ'ব লাগিব আৰু তাৰ কাৰণে আজি আমি ষ্টেপ আগুৱাইছোঁ দ্য ফৰ্থ পিলাৰ ইজ এগ্ৰিকালচাৰ অখিল গগৈ ডাঙৰীয়াক মই সমৰ্থন কৰোঁ তেখেতেও পজিটিভলি কৈছে যে আমি ধানত আজি আপোনালোকে চাওক ছশ টকা কুইণ্টলত ধান বিক্ৰী কৰা হৈছে চৰকাৰ কাৰ আছিল কি আছিল মই নকওঁ কিন্তু কোনেও এইখিনি কৰোৱাব পৰা নাছিল যে আমাৰ ইয়াতে চাউল আপোনালোকে ফাৰ্ষ্ট কিনিব লাগিব হাউছে আজি জানি ভাল পাব যে এফ চি আইয়ে আমাৰ লগত এখন এতিয়া এগ্ৰিমেণ্ট কৰিছে যে অসমৰ পি ডি এছৰ চাউল প্ৰথম অসমে দি ল'ব বাকী থকাখিনিহে হাৰিয়ানা পাঞ্জাৱৰ পৰা আহিব যিখন মই মেগনা কাৰ্টা বুলি ক'ম আজি আমি বঙাইগাঁৱত এইবাৰ আৰম্ভ কৰিছোঁ মই ৰঞ্জিত দাস ডাঙৰীয়াক আহ্বান জনাম তেওঁ নাইক আপোনালোকক চাৰ্কুলেট কৰি দিব ভাৰত চৰকাৰে এতিয়া আমাক কৈছে ডি চেণ্ট্ৰেলাইজ প্ৰকিউৰমেণ্ট অসমে কিনিব অসমৰ পি ডি এছক যিমান ধান লাগে অসমে দিব অসমে বিচাৰিলেহে বাহিৰৰ পৰা ধান আহিব নহ'লে ধান নাহে এইবাৰ আমি বঙাইগাঁও জিলাত আমাৰ ধানে দিয়ে বঙাইগাঁৱৰ পি ডি এছক দিয়াৰ আমি চেষ্টা কৰি আছো কিন্তু আমাক কিমান লাগে ফৰ্টি লাকচ মেট্ৰিক টন লাগে ছত্তিশগড় ৰাজ্য হোৱাৰ পিছত তেওঁলোকে এক কোটি দহ লাখ মেট্ৰিক টন ধান উৎপন্ন কৰিব পাৰিছে আমি এই বছৰ বহুত চেষ্টা কৰাৰ পিছত চাৰি লাখ মেট্ৰিক টন ধান কিনিব পাৰিছোঁ কিন্তু এটা সুবিধা হৈছে যে প্ৰাইভেট মিলবিলাকেও এতিয়া দুহেজাৰ টকা দি দি ধান কিনা আৰম্ভ কৰিছে কিন্তু নেট উৎপাদন দহ লাখ বাৰ লাখতকৈও বিক্ৰী কৰিব পৰা পৰ্যায়ত যোৱা নাই মই অখিল গগৈ ডাঙৰীয়াক সমৰ্থন কৰোঁ যে ঘৰৰ প্ৰয়োজনীয় ধানখিনি ঘৰতে কিনি তেওঁলোক সন্তুষ্ট হৈ আছে তাতকৈ আগুৱাব খোজা নাই অহাবাৰ মোৰ প্লেনিং আছে যে বাইশ টকা ধানৰ লগত ষ্টেট গৰ্ণমেণ্টে আৰু কিবা এক্সট্ৰা পইচা দিব পাৰে নেকি এটলিষ্ট একো নকৰিলেও ধান অনাৰ যিটো খৰচ টু দা পি পি চি পেডি প্ৰকিউৰমেণ্ট চেণ্টাৰলৈকে কৃষক এজনে আনিবৰ কাৰণে যিটো দুশ টকা খৰচ কৰে সেইটো আমি ঘূৰাই দিব পাৰো নেকি যেতিয়া তেতিয়া লগে লগে অকণমান মানুহৰ আৰু অলপ সাহস হ'ব যে আমি অহাবাৰ মই এইটো এনাউন্স কৰিব খুজিছোঁ বাজেটত আহিব কিন্তু উই ৱান্ট টু ছাপৰ্ট দ্য ট্ৰান্সপৰ্টেশ্যন কষ্ট যে আমি ট্ৰেন্সপৰ্টেশ্যন কষ্টটো আমি ছাপৰ্ট কৰিম লাহে লাহে মই কেইদিনমান আগতে অশোক সিংঘাল ডাঙৰীয়াৰ লগতো প্ৰায় চাৰি ঘণ্টা মিটিং কৰিছোঁ যে অহাবাৰ ৰাস্তা মথাউৰি এই দুটা কাম এই পাঁচ বছৰত আমি এক্সটেনচিভলি কৰিছোঁ অহাবাৰ জুনেই চৰকাৰ নাহক কিয় জলসিঞ্চনটোক আমি ডিছকাশ্যনৰ মেইন ষ্ট্ৰীম কৰিব লাগিব ইমান দিন আমি হাউচতো আলোচনা কৰোঁ মথাউৰি আৰু ৰাস্তা জলসিঞ্চনটো আমাৰ পিছ পৰি আছে এতিয়া জলসিঞ্চনৰ সুবিধা আছে কি মই অক্টোবৰত ভূটানত যাম আমাৰ ইয়াত নদী নাই থ্ৰু আউট দ্য ইয়াৰ জলসিঞ্চন কৰাৰ কাৰণে কিন্তু ভূটানৰ পাহাৰৰ পৰা অহা পানী খেদি দি আমি সমগ্ৰ বড়োলেণ্ড আৰু পুৰা নৰ্থ আছামত আমি কনষ্টেণ্ট ৱাটাৰ ছাপ্লাইৰ কাৰণে ইৰিগেশ্যন স্কীম আমি বহুৱাব পাৰোঁ মই ভূটানৰ ৰজাক কৈছোঁ আপুনিতো পানী যেতিয়া আপোনাৰ বানপানী হয় আপোনাৰ পানী আমি ল'ব লাগে গতিকে আপুনি আমাক ইৰিগেশ্যনৰ কাৰণে পানী দিয়ক এটা মোক ষ্টাডিয়ে কৈছে বাস্কাত যদি আমি পানীৰ পাইপ লগাই লওঁ গুৱাহাটীলৈকে আমি পানী দিব পাৰোঁ অকল গ্ৰেডিয়েণ্টতে পানী তেওঁলোকৰ ইমান আছে আমাৰ নিজৰ চ'ৰ্চ নাই আজি অহাবাৰ আমি ইৰিগেশ্যনটোক আমাৰ ডিছক'ৰ্ছৰ মেইন এটা মাধ্যমলৈ আনিব খুজিছোঁ যাতে পি ডাব্লিউ ডি ক আমি যিমান গুৰুত্ব দিলোঁ প্ৰথম এইবাৰ আমি বহুত গুৰুত্ব দিলোঁ ৱাটাৰ ৰিচৰ্চক কাৰণ বহুত টকা ৱাটাৰ ৰিচৰ্চক আহিছে অহাবাৰ আমি গুৰুত্ব দিব লাগিব ইৰিগেশ্যনত কাৰণ আমাৰোতো সম্পদ নাই প্ৰায়ৰিটি কৰিব লাগে কিন্তু মই এতিয়াৰ পৰাই লাগি আছোঁ যে ইৰিগেশ্যন শ্বুডবি মেইন ষ্ট্ৰীম আৰু যিটো অখিল গগৈ ডাঙৰীয়াৰ প্ৰস্তাৱটোক মই সমৰ্থন কৰোঁ আৰু আমি কৃষিৰ ক্ষেত্ৰত ধানৰ উৎপাদন আমি আহিব লাগিব দ্বিতীয়তে হ'ল মাষ্টাৰ্ড আপোনালোকে গম পায় যে যোৱাবাৰ আমি মাষ্টাৰ্ড অকণমান কিনিছিলোঁ এইবাৰ আমি মাষ্টাৰ্ড বহুত কিনিছোঁ প্ৰায় ৰঞ্জিত দাস থাকিলে ডেটাটো দিব সুবিধা পালোঁহেতেন মই কৈ দিম এইবাৰ আমি অতুল জানে নেকি মাষ্টাৰ্ড আমি প্ৰায় যোৱাবাৰতকৈ পাঁচ গুণ বেছি কিনিছোঁ যোৱাবাৰতকৈ আমি পাঁচ গুণ বেছি কিনিছোঁ আৰু অহাবাৰ আমি মাষ্টাৰ্ডত এম এছ পি টো পাৰ্মানেণ্ট কৰি দিব খুজিছোঁ যে মাষ্টাৰ্ডতো আমি মিনিমাম চাপৰ্ট প্ৰাইজ দিম আৰু মাষ্টাৰ্ডৰ বহুত ডিমাণ্ড আছে নাফেদে মাষ্টাৰ্ড কিনাৰ কাৰণে ৰেডি আছে আৰু অহা বছৰ আমি মৌ হনিৰ ওপৰতো আমি মিনিমাম চাপোৰ্ট প্ৰাইজ দিব খুজিছোঁ যে মাষ্টাৰ্ডতো মিনিমাম চাপৰ্ট প্ৰাইজ দিম চাউলতো দিম লাহে লাহে ছয়টা সাতটা এগ্ৰিকালচাৰ আইটেমলৈকে আমি বঢ়াই বঢ়াই লৈ গৈ থাকিম যাতে আমি মিনিমাম ছাপৰ্ট প্ৰাইজ দিব পাৰোঁ আমি অলৰেডি হনিটো আইডেণ্টিফাই কৰিছোঁ কাৰণ এইটো কম কষ্টত হয় যাৰ ঘৰতে খেতি আছে সিয়ে মৌ উৎপাদন কৰিব পাৰে আৰু মৌটোত আমি মিনিমাম চাপৰ্ট প্ৰাইজ দিব খুজিছোঁ চ' এগ্ৰিকালচাৰ ইজ আনাডাৰ এটা স্তম্ভ আৰু মই এগ্ৰিকালচাৰটোৰ ক্ষেত্ৰত অখিল গগৈ ডাঙৰীয়াই দিয়া কথা কথাখিনিক সম্পূৰ্ণ সমৰ্থন কৰিছোঁ ইৰেচপেক্টিভৰ পলিটিকেল আইডেণ্টিটি মই অতুল বৰা ডাঙৰীয়াকো অনুৰোধ জনাম যে অখিল গগৈ ডাঙৰীয়াৰ লগত আপুনি আৰু এবাৰ বহিব যিখিনি তেওঁৰো আইডিয়া আছে ল'ব এণ্ড উই মাষ্ট ইমপ্লিমেণ্ট ইড দ্য এগেইন মই আপোনাৰ লগত এগ্ৰী কৰোঁ ডেট ফিফ পিলাৰ ইজ টৰিজিম অসমত আমি টুৰিজিম ছেক্টৰটোক বহুত আগুৱাব পাৰোঁ কাৰণ আমাৰ কালচাৰটো এটা আমাৰ ডাঙৰ ষ্ট্ৰেংথ আছে যেতিয়া মই বিহু কিয়াত লৈ আহিছিলোঁ সমালোচনা হয় কিন্তু মানুহে বিহুটো চিনি পালে আগতে আমি অসমীয়াৰ সম্পদ আছিল অসমীয়া জানিছিল কিন্তু বিশ্বই জানাৰ প্ৰয়োজন আছিল এইবাৰ আমি ঝুমুৰটোক উলিয়াই লৈ আহিম ঝুমুৰটোক লৈ আহিম তাৰপিছত আমি বাগৰুম্বাক আমি লৈ আহিম আমি কালচাৰটোক আমি এটা চেলিং পইণ্ট হিচাপে ল'ব খুজিছোঁ যে কালচাৰ আমাৰ অকল স্বাভিমানেই নহওক কালচাৰ আমাৰ ইকনমিৰো এটা ষ্ট্ৰেংথ হওক টুৰিজিম আৰু ইকনমি হোম ষ্টেত আমি বহুত কাম কৰিব পাৰোঁ মই ইতিমধ্যে জয়ন্ত মল্লবৰুৱা ডাঙৰীয়াক কৈছোঁ যে অহাবাৰ আমি ফাইভ থাউজেণ্ড হোম ষ্টে বনাবৰ কাৰণে আমি এবাৰতে আমি চেষ্টা কৰিম যাতে ভাল ভাল হোম ষ্টে হ'ব পাৰে আৰু হোম ষ্টেবিলাক মাৰ্কেটিং হওক এটা কমন মাৰ্কেটিং প'ৰ্টেল হওক অসমৰ হোম ষ্টে' ক'ত আছে হোমষ্টেজনে যাতে ব্যৱসায় কৰিব নালাগে টুৰিজিম ডিপাৰ্টমেণ্টৰ প'ৰ্টেলতে হোম ষ্টেৰ এটা যোন জেগাতে থাকিব খোজে চেণ্ট্ৰেলি যাতে তেওঁলোকে বুক কৰিব পাৰে প্ৰত্যেকটো হোমষ্টে ইজনৰ লগত সিজনৰ তেওঁলোকৰ কানেক্টিভিটি হওক নিবনুৱা সমস্যা সমাধানৰ ক্ষেত্ৰত আমি অত্যন্ত চিৰিয়াছ হাউচ ছিৰিয়াছ আৰু একেলগে আমি কাম কৰিলে আমাৰ সমস্যা ইমান বেছি নহয় ঊনৈছ বিছ লাখ ল'ৰা ছোৱালী আছে যি এমপ্লয়ী বুলি কওক আণ্ডাৰ এমপ্লয়ী বুলি কওক আমি ৰিজল্ভ কৰিব পাৰিম নেক্সট ছয় সাত বছৰত আৰু এটা অসমৰ কাৰণে এটা ভাল খবৰ কি মই কেইদিনমান আগতে নতুনকৈ হেল্থ ডিপাৰ্টমেণ্ট লোৱাৰ পিছত অসমৰ হস্পিটেলবিলাকৰ বাৰ্থ ৰেটবিলাক চাই আছিলোঁ যোৱা পৰহি মই চিলছৰত আছিলোঁ মেডিকেল কলেজৰ প্ৰিঞ্চিপালে কৈছে ছাৰ এভৰি ইয়াৰ টু পাৰ্চেণ্ট কমি আছে আমি আমাৰ সংখ্যাটো লাহে লাহে কমিছে উজনিত টু উৰ ৰানিং ইন নিগেটিভ নাও উজনিত জন্মৰ পেটাৰ্ণটো হস্পিটেলবিলাকত ড্ৰাষ্টিকেলি জন্ম হ্ৰাস হৈছে কেতিয়াবা ই এটা পলিটিকেলি ডিচকাছ কৰিলে তাৰ মই নিগেটিভ কাৰ ইম্পেক্টটো মই ক'ম কিন্তু পজিটিভ ইম্পেক্টটো হ'ল যে উজনি অসম আৰু বা আমাৰ যিবিলাক ক'ব গ'লে পুৰণি অসমীয়া খিলঞ্জীয়া মানুহ থকা জেগাবিলাকত বাৰ্থ ৰেট চিগনিফিকেণ্টলি ফল কৰি আছে সেইকাৰণে আমাৰ নিবনুৱা সমস্যাটো ইমান কমপ্লিকেটেড নহ'ব কিন্তু যদি বৰপেটা ধুবুৰীত যায় ডেট ফ আফটাৰ কিছুদিনৰ পিছত তেওঁলোকৰ কাৰণে এইটো ডাঙৰ সমস্যা হ'ব পুৰণা মানুহখিনিয়ে বাৰ্থ ৰেট কণ্ট্ৰল কৰাৰ কাৰণে ইট উইল বি লেচ প্ৰব্লেমেটিক সেইকাৰণে মাইগ্ৰেশ্যনটো বৰপেটা ধুবুৰীৰ পৰা বেছি যিমান মানুহ বাহিৰত যায় বহুত মানুহ যায় কাৰণ তাত নিবনুৱাৰ সংখ্যাটো বেছি হৈ আছে আমাৰ ফালে বিকজ অব দা বাৰ্থ ৰেচিঅ'ৰ যিটো পৰিৱৰ্তন হৈছে তাৰো এটা পজিটিভ প্ৰিমিয়াম এটা আমি দহ বছৰ পিছত পাম আজিৰ পৰা যদি আমি এই ধৰণে কাম কৰি গৈ এটা পইণ্ট অন্যতম হ'ল গৰাখনীয়া চক মই মই আকৌ এবাৰ মই ক'ম মই ডিবেটত যাব খোজা নাই কিন্তু গৰাখহনীয়াটো ঠিক আছে গৰাখহনীয়া আছে কিন্তু এনেকুৱা বহুত জেগা আছে য'ত নদীও নাই তথাপিতো তাতো মাইগ্ৰেশ্যন হৈছে য'ত নদীৰ লগত কোনো সম্পৰ্ক নাই গতিকে সেইটো ডেমগ্ৰাফীৰ ওপৰত ইয়াৰ পিছতে এটা কমলেখ দেৱ পুৰ্কাইশ্বৰ এটা আছে ডেম'গ্ৰাফীৰ ওপৰত আমি এটা ডিবেট কৰিব পাৰোঁ এইটো ডিবেটত মই আনিব খোজা নাই মই এটাই কৈছোঁ যে আমাৰ কাৰণে এটা পজিটিভ চাইন আছে যে বাৰ্থ ৰেট আমাৰ কমি গৈ আছে সম্পদ আমাৰ বাঢ়িব গতিকে আমি উইদিন টেন ইয়াৰ্ছ আমি এটা বেলেঞ্চ ষ্ট্ৰাইক কৰিব পাৰিম আৰু হাউছে যদি কালেক্টিভলি কাম কৰে এইটো আমি কৰিব পাৰিম শেষত মই এটা শব্দৰে সামৰণি মাৰিছোঁ ৰমেন্দ্ৰ নাৰায়ণ কলিতা ডাঙৰীয়াৰ এটা কথাৰ লগত মই সম্প একেবাৰে সমৰ্থন কৰোঁ যে অসম চৰকাৰৰ চাকৰিখিনিত আমি অসমীয়া ল'ৰাই যাতে পাই আমি তাৰ ব্যৱস্থা কৰিব লাগে যাতে তাত আৰু কোনো ধৰণৰ বাহিৰৰ পৰা মানুহ আহিব নোৱাৰে সেইকাৰণে আমি এটা ডমিচাইল ৰুল এটা ডমিচাইল পলিচি এটা আমি বনাই আছোঁ আৰু এই বছৰৰ ভিতৰতে আমি ডমিচাইল পলিচি এটা অসমত আমি প্ৰকাশ কৰিম যাতে নন ডমিচাইলে টেন পাৰ্চেণ্ট চাকৰিত এপ্লাই কৰিব পাৰে হাই কোৰ্টৰ জাজমেণ্ট আছে যে আমি চাকৰিত ৰেষ্ট্ৰিকশ্যন আনিব নোৱাৰোঁ কিন্তু বিধানসভাত আইন পাছ কৰি আমি এটা ৰেষ্ট্ৰিকশ্যন আনিব খুজিছোঁ যে নাইণ্টি পাৰ্চেণ্ট অৱ দ্য জব অনলি ডমিচাইল কেন এপ্লাই টেন পাৰ্চেণ্ট জব আমি খোলা ৰাখিম বাহিৰৰ পৰা নহয় তাতো পি আৰ চি লাগিব কিন্তু ডমিচাইল ইজ এ মাৰ্চ মাছ ট্ৰিকাৰ ডেন পি আৰ চি আজি হৈছে পি আৰ চি থাকিলেই চব এপ্লাই কৰিব পাৰে অসমত দুবছৰ আহি থাকিলে পি আৰ চি পাব পাৰে গতিকে পি আৰ চি হাণ্ড্ৰেড পাৰ্চেণ্ট লাগিব কিন্তু নাইণ্টি পাৰ্চেণ্ট ডমিচাইল হ'ব লাগিব আমি এটা আডাৰ লাইনত আমি যাব খুজিছোঁ যিটো খুব ষ্ট্ৰিক এটা ডেফিনেশ্যন হ'ব এই বছৰৰ শেষৰ ফালে আমি ষ্টেট ডমিচাইল পলিচি আমি ল'ম দল সংগঠনসকলৰ লগতো আমি কথা পাতিম তেতিয়া গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ ক্লাছ ওৱান ক্লাছ টু অসমৰ চাকৰিখিনি আমি ৰিং ফেন্স কৰি ল'ব পাৰিম যে অসমৰ চাকৰিখিনি যাতে ৰিং ফেঞ্চ হৈ থাকে এমপ্লয়মেণ্টৰ ক্ষেত্ৰত স্কিল ডিপাৰ্টমেণ্টৰ অলৰেডি আছেই এতিয়া টাটা ইয়াতে ইণ্ডাষ্ট্ৰী কৰিব আহিছে মই তেওঁলোকক কৈছোঁ যে হাণ্ড্ৰেড পাৰ্চেণ্ট চাকৰি অসমৰ ল'ৰা ছোৱালীক দিব তাত এইট্টি পাৰ্চেণ্ট শব্দটো কোৱাৰ দৰকাৰেই নাই কাৰণ যদি আমাৰ ল'ৰা থাকোঁতে বাহিৰৰ পৰা অহাটো কোনো কথা নাই কিন্তু এইটো কথা ঠিক যে আমি মেনেজেৰিয়েলত ৰেষ্ট্ৰিকশন দি দিলে আমাৰ ইয়াত মেন পাৱাৰ নাই আৰু সেই ৰেষ্ট্ৰিকশ্যনবিলাক কাউণ্টাৰ প্ৰডাক্টিভ হ'ব তেতিয়া উদ্যোগ নাহা হ'ব গতিকে আমি এটা ফাইন বেলেঞ্চ এটা মেইনটেইন কৰি আমি কাম কৰি যাম সদনক এই আলোচনাৰ বাবে মই ধন্যবাদ জনাইছোঁ আপোনালোকে জানে যে আমি খুব পৰ্যায়ক্ৰমে অসমত স্বাস্থ্যৰ ক্ষেত্ৰত পৰিৱৰ্তন আনিবলৈ চেষ্টা কৰিছোঁ আৰু ইয়াৰ ভিতৰত আমাৰ ৰাজ্যখনে লোৱা আটাইতকৈ ডাঙৰ সিদ্ধান্তটো হ'ল যে আমাৰ জিলা চিকিৎসালয়বিলাক লাহে লাহে মেডিকেল কলেজলৈ ৰূপান্তৰ আৰু মেডিকেল কলেজৰ লগত একোখন কেঞ্চাৰ ট্ৰিটমেণ্টৰ হস্পিটেল আৰু তাৰ লগত লাহে লাহে আমি নেচাৰোপেথী যোগা এইখিনিক লগত লৈ এটা কনচেপ্ট অফ ৱেলনেছ এই গোটেইখিনি আমি আয়ুৰ্বেদা যোগা নেচাৰোপেথি এই তিনিটালৈ লগত আমি কনচেপ্ট অফ ৱেলনেছ চেণ্টাৰ ৱেলনেছৰ ধাৰণা এটাও আনিব চেষ্টা কৰিছোঁ এই বছৰ তিনিচুকীয়াত মেডিকেল কলেজখন হৈ যোৱাৰ লগে লগে অসমত তেৰখন মেডিকেল কলেজ বৰ্তমান কাৰ্যক্ষম হ'ল অহা বছৰ আমাৰ গুৱাহাটী মহানগৰীত দ্বিতীয়খন মেডিকেল কলেজ প্ৰাগজ্যোতিষ মেডিকেল কলেজ আমি আৰম্ভ কৰিম আৰু তাৰ পিছৰ বছৰ অৰ্থাৎ ছাব্বিছ চনত বঙাইগাঁও চৰাইদেউ বিশ্বনাথ চাৰিআলি এনেকৈ আমি তেইছখন মেডিকেল কলেজ অহা দুবছৰ তিনি বছৰৰ ভিতৰত আমি পাবৰ কাৰণে সক্ষম হ'ল এতিয়া এইখিনি হোৱাৰ পিছত আমি নেক্সট ফেজত পাঁচখন মেডিকেল কলেজৰ বাবে আৰু চিন্তা চৰ্চা কৰিছোঁ কিন্তু আজিয়ে হ'ব এনেকুৱা নহয় কিন্তু আমাৰ যিটো লাইনত আছে তাৰ ভিতৰত এখন মেডিকেল কলেজ আমি চিন্তা কৰি আছোঁ হাইলাকান্দি এখন মেডিকেল কলেজ আমি চিন্তা কৰি আছোঁ গোৱালপাৰাত এখন মেডিকেল কলেজ আমি চিন্তা কৰি আছো মাজুলীত আৰু এখন মেডিকেল কলেজ চিন্তা কৰি আছো আমি হোজাই কাৰণ হোজাইত আমাৰ বহুত ডাঙৰ পপুলেশ্যন আছে আৰু ফিফখন মেডিকেল কলেজ আমি চিন্তা কৰি আছো হাফলঙত অৰ্থাৎ এই পাঁচখন জেগাত যদি আমি মেডিকেল কলেজ কৰি ল'ব পাৰোঁ তেতিয়াহ'লে অসমত ডিষ্ট্ৰিক্ট হস্পিটেলৰ কনচেপ্টটো প্ৰায় নোহোৱা হৈ যাব আৰু এই মেডিকেল কলেজখিনি হোৱাৰ লগত কাষত যদি আমি কেঞ্চাৰ হস্পিটেলখন বনাব পাৰোঁ আৰু যোগা আয়ুৰ্বেদা আৰু নেচাৰ'পেথি দি আমি এটা ৱেলনেছৰ কনচেপ্টটো লগত আনিব পাৰোঁ তেতিয়াহ'লে আমি এটা হলিষ্টিক হেল্থ কেয়াৰৰ ফালে ৰাজ্যখনক লৈ যাব পাৰিম মই যোৱা পৰহি দিনাখন সদনত আৰম্ভণিৰ দিনাখন বক্তব্যত কৈছোঁ যে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আমাক এক হাজাৰ কোটি টকাৰ সাতশ কোটি টকা দিছে চাহ শ্ৰমিকৰ কল্যাণৰ বাবে আৰু ইয়াৰ মেজৰিটি টকা আমি হেল্থ এডুকেশ্যনত আমি খৰচ কৰিম আৰু স্কিল ডেভেলপমেণ্টত খৰচ কৰিম আমাৰ তিনিটা আমি ফ'কাছ এৰিয়া কৰি লৈছোঁ যে এটা হ'ল বাগিচাৰ হেল্থ দ্বিতীয় হ'ল বাগিচাৰ শিক্ষা তৃতীয় হ'ল বাগিচাত স্কিল ডেভেলপমেণ্ট এই তিনিটা আমি ফ'কাছ কৰি লৈছোঁ জয়শ্ৰী যিখন বেচিকেলি আমাৰ লাবাক ট টি ইষ্টেটৰ বা বি পি কেডিয়া কেন্দ্ৰীয় চিকিৎসালয় এই চিকিৎসালয়খনৰ যিটো কণ্ট্ৰিবিউচন সেইটো আমি জানো বৰ্তমানো তাত তিনিজন ডক্তৰ আছে কিন্তু এসময়ত আৰু ভাল সুবিধা দিছিল এতিয়া সুবিধাবিলাক অলপ কমিছে আমি এই হস্পিটেলখনো ষ্ট্ৰেংথেন কৰাৰ বাবে আমি চেষ্টা কৰিম আৰু হেল্থ ডিপাৰ্টমেণ্টতো যিবিলাক আঁচনি আহি থাকিব সেই আঁচনিবিলাক লখিমপুৰলৈকে যিমান পাৰোঁ আমি সহায় কৰাৰ বাবে চেষ্টা কৰিম মই স্পীচটো লৈ ল'ম লৈ পেলাই তাত যিখিনি হৰিনগৰৰ কথা উল্লেখ কৰা হৈছে বা আন যিখিনি গোটেই কথাখিনি উল্লেখ কৰা আছে গোটেইখিনিৰ ওপৰত ভিত্তি কৰি যিধৰণে পাৰোঁ আমি হেল্থৰ লখিপুৰ সমষ্টিত হেল্থৰ ডেভেলপমেণ্টৰ কাৰণে আমি কাম কৰিম অলপ আগতে আলফাৰ যেতিয়া ব'মৰ কথাটো ওলালে ক'ব নোৱাৰাকৈ আমি ডেক্সত থপিয়াই দিলোঁ যে আলফাই পঁচিছটা জেগাত বোম মাৰিছে চিফ মিনিষ্টাৰ ব্যৰ্থ হৈছে আমি থপিয়াই দিলোঁ মুখ্যমন্ত্ৰী এজন সৰু মানুহ হিমন্ত বিশ্ব শৰ্মা আজি আছে কালি নাই কিন্তু যদি এনেকুৱা পঁচিছটা বোম কোনেও আমি কোৱা নাই যে তাক আমি কণ্ডেম কৰিছোঁ আমি লেটাষ্ট পাষ্ট এ ৰিজলিউচন এগেইনষ্ট ডেট যে এই ধৰণৰ ঘটনাই অসমখনক আৰু পিছুৱাই লৈ যাব আজি যদি মোৰ ভয় হিমন্ত বিশ্ব শৰ্মাৰ ঘৰত খুব মৰমেৰে কৈছে মনোৰঞ্জন তালুকদাৰে যে মুখ্যমন্ত্ৰী নিৰাপত্তা মই মৰি গ'লে কি অসুবিধা আছে কিন্তু যদি জাগিৰোদত এটা বোম ফুটি গ'লহেঁতেন টাটা ইণ্ডাষ্ট্ৰিটো মৰি গ'লহেঁতেন হিমন্ত বিশ্ব শৰ্মাৰ ঘৰৰ কাষত বোম পৰিছে এইটো সৰু কথা দুৰ্ভাগ্য সৌভাগ্য ক্ৰমে বোম দিয়া মানুহকেইজনো অসমীয়াই ল'ৰা মোৰ কোনো আক্ষেপ নাই কিন্তু জাগিৰোদত যদি বোম এটা পৰি গ'লহেঁতেন টাটা ইণ্ডাষ্ট্ৰিটো সিদিনাখনেই খতম কাৰণ টাটা ইয়াত সম্পদৰ কাৰণে অহা নাই জাগিৰোদত কোনো সম্পদৰ কাৰণে অহা নাই জাগিৰোডত কোনো পানী নাই কয়লা নাই খনি নাই ছেমি কণ্ডাক্টৰত কোনো সম্পদ নালাগে অসমত একমাত্ৰ উত্তৰ পূবত উদ্যোগ হওক বুলি প্ৰধানমন্ত্ৰীৰ আহ্বানত তেওঁলোক আহিছে আৰু বোম ফুটাৰ পিছত মোক সাত বাৰ ফোন কৰি আছে যে যাব পাৰিম নে নোৱাৰিম অসমত তৃতীয়টো স্তম্ভ হৈছে যে অসমত আমি ইণ্ডাষ্ট্ৰী আনিব লাগিব মই আজিও হাউচক কওঁ মুখ্যমন্ত্ৰী হোৱাৰ পিছত মই মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ ডাঙৰীয়াৰ ঘৰত গৈছিলোঁ ৰঞ্জন গগৈ মোক তিনিটা পৰামৰ্শ দিছিল কেতিয়াবা আমি আলোচনা কৰিম এটা তেওঁ মোক কৈছিল যে হিমন্ত এটা ব্ৰেণ্ড লৈ অহা ৰিলায়েন্স হওক টাটা হওক আদানী হওক কিবা এটা লৈ অহা অসমত যাতে অসমত ইণ্ডাষ্ট্ৰী হ'ব পাৰে তাৰ কথাটো ওলায় কাৰণ অইল ইণ্ডিয়া অ' এন জি চিৰ বাদে অসমত ইণ্ডাষ্ট্ৰী নাই আৰু তেল থকা দিনলৈকে তেওঁলোক থাকিব তেল নোহোৱা হোৱা দিনাখনেই তেওঁলোক গুচি যাব কিন্তু টাটাৰ ইণ্ডাষ্ট্ৰিটো যিহেতু সম্পদৰ ওপৰত নিৰ্ভৰশীল নহয় গতিকে এনেকুৱা ইণ্ডাষ্ট্ৰীৰ যদি এটা আমি ইক' ছিষ্টেম কৰিব পাৰোঁ ছয়টা সাতটা আঠটা এনেকুৱা ইণ্ডাষ্ট্ৰী আমি লৈ লৈ গৈ থাকিব পাৰিম এটা এটা ইণ্ডাষ্ট্ৰীয়ে ফিফটি থাউজেণ্ডলৈকে ৰিক্ৰুটমেণ্ট দিব পাৰে তেওঁলোকে ফেপ আৰু এচেম্বলি দুয়োটাই অসমত পাতিব খুজিছিল মই পানী নাই বুলি কোৱাত তেওঁলোকে গুচি গ'ল গুজৰাটলৈকে ফেপটো কৰাৰ কাৰণে নহ'লে একেটা ইণ্ডাষ্ট্ৰিতে ষাঠি হাজাৰ এমপ্লয়মেণ্ট হ'লহেঁতেন যিটো পৰিৱেশ তেওঁলোকে যিটো বহল মন লৈ ইয়াত আহিছিল মই আজি হাউচৰ পৰাই পৰেশ বৰুৱা ডাঙৰীয়াক আহ্বান জনাম যে অসমত বত্ৰিশ লাখ ঊনৈশ লাখ যি নহওক ঊনৈশ লাখ নিবনুৱা আছে ঊনৈশ লাখ নিবনুৱাক সংস্থাপন দিয়াৰ গুৰু দায়িত্বই বিধানসভাখনৰ আছে অসমৰ ৰাইজৰ আছে মই আপোনাক বিনম্ৰতাৰে সৈতে অনুৰোধ কৰিম আলাপ আলোচনা সমস্যা কেন্দ্ৰীয় চৰকাৰৰ লগত আছে অসমৰ মানুহৰ লগত নাই আপোনাৰ সংগ্ৰাম কেন্দ্ৰৰ লগত দিল্লীৰ লগত কিন্তু অসমৰ যুৱক যুৱতীসকলৰ লগত নহয় গতিকে অসমত উদ্যোগীকৰণৰ আমি এক যি সোণ হেৰিয়া অধ্যায় আৰম্ভ কৰিছোঁ টাটাৰ উদ্যোগ স্থাপন মই আকৌ আক্ষেপেৰে ক'ম যে কিছুমান ক্ষেত্ৰত আমি কৰিলেও সকলোকে আদৰণি জনোৱাৰ সাহস এটা আমাৰ থাকিব লাগে যদি পৰেশ বৰুৱা ডাঙৰীয়াই বোম ফুটোৱা বা আলফাই বোম ফুটোৱাটো ইয়াত যদি থাপৰি মাৰিব হয় হাউচত তেতিয়াহ'লে আমি কতো যাব নোৱাৰিম মই অনুৰোধ কৰিম আৰু তেখেতৰ লগতো ময়ো কথা পাতি থাকোঁ কতো কোনো বিসংগতি নাই তেওঁ অসম প্ৰেমিক কোনো কথা নাই কিন্তু মই বিনম্ৰতাৰে সৈতে অনুৰোধ কৰিম যে যদি অসমত ছাব্বিছ জানুৱাৰীত আৰু এবাৰ বোমা ফুটে তাটা ইয়াৰ পৰা উঠি গুচি যাব ইয়াত নাথাকেই এটা সুস্থ পৰিয়াল হ'বৰ কাৰণে বিবাহৰ এটা মৰ্যাদা থাকে যেতিয়া মৰ্যাদা ভাঙি বিয়া হয় তেতিয়া সেই বিয়া সমাজত কেতিয়াও স্থায়ী নহয় আমি তাৰ বিৰুদ্ধেও এপ্ৰিলত আইন আনিম আপোনালোকে সমৰ্থন কৰক যে বিবাহৰ ছমাহ আগতে ন'টিছ দিব লাগিব বিয়টো কৰিম ছমাহতো মন পৰিৱৰ্তন হ'ব নোৱাৰে ছমাহত যদি মন পৰিৱৰ্তন হয় সেই গিৰিয়েক ঘৈণীয়েক জীৱনটো কেনেকৈ থাকিব আমি সদনত আইন আনিম যে হিন্দু হিন্দুৰ বিয়া হওক হিন্দু মুছলমানৰ বিয়া হওক ছমাহ আগতে ন'টিছ দিব ছমাহ পিছত বিয়া হ'ব মন চেঞ্জ হ'ব নালাগে ৰাতি ৰাতি পলাই লৈ যোৱা সেইটোতো কোনো কথা হ'ব নোৱাৰে ফেচবুকত নাম দিব হিন্দুৰ বিয়া কৰা মুছলমানক নাম দিম মুছলমানৰ বিয়া কৰাম হিন্দু এইবিলাকতো আমি কোনেও ছাপৰ্ট কৰিব নালাগে উই শ্বুড নট ছাপোৰ্ট যেতিয়া আপোনালোকে সাহসেৰে সদনত বাল্য বিবাহৰ বিৰুদ্ধে মাতিব স্কুল লাগে আজি নাইৰ আৰ্গাত মই কলেজ দিছোঁ মাতি দিব পৰা নাই আপোনালোকে মোৰতো কোনো আপত্তি নাই এডুকেশ্যন প্ৰসাৰৰ ক্ষেত্ৰত আই এম উই থাকো সেইটো বাহানা হ'ব নোৱাৰে যে এইটো কাৰণে আমাৰ বাঢ়ি আছে আপোনালোকৰ মতে দহ লাখ ভোট এক জেগাত মানুহে দি দিয়ে আপোনালোক কিমান পাৱাৰফুল মানুহ চিন্তা কৰক একোটা একোটা পলিং বুথক আপোনালোকে কলে এক হাজাৰ নশ নিৰান্নব্বৈটা ভোট মাৰি দিয়ে আপোনালোকৰ কিমান পাৱাৰ আছে আপোনালোকে চিন্তা কৰক আপোনালোকে কলে বাল্য বিবাহ বন্ধ হৈ নাযাব যিজন মানুহে পোৱাৰ কাৰণে যে এই জেগাত এক চিম্বলতে ভোট দিয়ে চব বা পোৱা নোপোৱাৰ কথা চব পাহৰি যায় এক জেগাতে ভোট দি দিয়ে আপোনালোক আমাতকৈ বহুত শক্তিশালী বিধায়ক আমাৰতো একোৱেই নাই আমিতো এটা এটা পুলিং বুথত কাজিয়া লাগি থাকিব লাগে যুঁজবাগৰ কৰি থাকিব লাগে আপোনালোক বহুত ক্ষমতাশালী বিধায়ক আপোনালোকে যদি এবাৰ হুইপ দি দিয়ে যে ওঠৰ বছৰ তলত মোৰ সমষ্টিত বিয়া নহ'ব এজন পুৰুষে দুটা বিয়া কৰাব নোৱাৰিব ডাইভৰ্চ নকৰাকৈ কোনো হিন্দু ছোৱালীক পলুৱাই নানিবি ঘৰত গৈ হাত মাঙি লৈ আহ আপত্তি নাই হিন্দুৱে মুছলমানক বিয়া কৰাব মুছলমানে হিন্দুক বিয়া কৰাব ক'ৰবাত যদি নামঘৰ আছে হিন্দু নিষিদ্ধ বস্তু ব্যৱহাৰ নকৰিবি আৰু ক'ৰবাত যদি মুছলমান আছে আমিও মুছলমানৰ নিষিদ্ধ বস্তু ব্যৱহাৰ নকৰো দহটা ক'ড অৱ কণ্ডাক্ট হৈ গলেই হিন্দু মুছলমান কৰাৰ প্ৰয়োজনে নতুন নোহোৱা